অন্ত পৰিল এটা স্বৰ্ণিল যুগৰ। অজস্ৰ কোণমুগ্ধ কন্দুৱাই পঞ্চভূতত বিলীন হল ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্ষীয়ান ৰাজনীতিবিদ ডাক্তৰ ভূমিধৰ বৰ্মন। পিতৃভূমি বেলচৰস্থিত শিঙিমৰাৰ ভকতৰাম পুখুৰীৰ পাৰত আজি ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হয় জ্যেষ্ঠ ৰাজনীতিবিদগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া। পুত্ৰ দিগন্ত বৰ্মনে কৰে মুখাগ্নি। প্ৰয়াত বৰ্মনে নিজ হাতে ৰোপণ কৰা চন্দন গছৰ কাঠেৰে জ্বলোৱা হয় তেওঁৰ চিতা। অন্ত পৰিল এটি দীঘলীয়া ৰাজনৈতিক পৰিক্ৰমাৰ। দৰিদ্ৰৰ বন্ধু সৰু গান্ধী হিচাপে পৰিচিত ডাক্তৰ ভূমিধৰ বৰ্মনক শেষবাৰৰ বাবে চাবলৈ এনেদৰে হাজাৰ হাজাৰ গুণমুগ্ধই ভিৰ কৰিলেহি অন্ত্যেষ্টি ক্ৰিয়াস্থলীত। আৰু তেওঁ সৰু শ্ৰেণীৰ কাৰণে তেওঁ বিৰাট ভাল আছিলে। এইটো তেওঁ ডাঙৰ সৰু নাছিলে, তেওঁ সবকে সমান চাইছিলে। আৰু তেওঁৰ কৰ্মৰ ভিৰ আছিলে, এইটো মই জানো। তিনিটা চাৰিটা বজাত উঠি পেলাই আমি তেওঁ নিজৰ সমষ্টিত আহি পেলাই ঘূৰি থাকোঁ, ক'ত কেনেকুৱা ৰাস্তা ঘাট, কি কেনেকুৱা মানুহৰ বুজ লয়, কিয় এনেকুৱা ৰাস্তাটো হৈ আছে, মানুহেতো চলন ফুৰণ কৰিব নোৱাৰে, এই ৰাস্তাটো অফিচাৰবিলাকক মাতি আনিব, আনি পেলাই এই ৰাস্তাবিলাক কৈ দিব লাগিব আপোনালোকে। কেৱল ৰাজ্যৰ উন্নয়নৰ চৰাই স্বীকৃতিক বিৰাট ভাল পাইছিল তেওঁ। গোটেই চৰাইবিলাকো মাতি আনি পেলাই কেতিয়াবা তেওঁ চাউল তাউল চিটিয়াইও দিছিল। আমাক কয় এইবিলাক ভগৱান, তেওঁ মোৰ ওচৰত ভগৱান আহে, চাউল এনেকৈ চিটিয়াই দিছিল। কিন্তু তেওঁৰ পৰা আমি বহু শিকিছিলোঁ, বহু হেৰিও কৰিছিলোঁ। কিন্তু আজি সেইজন মানুহ আজি মই গুচি হেৰাই গুচি গ'লোঁ। প্ৰয়াত জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকীক শেষ শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ অন্ত্যেষ্টিক্ৰিয়াস্থলীত উপস্থিত হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো। তাৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু তেখেতৰ যিখিনি মানৱ সমাজৰ বাবে কৰি যোৱা কাম, সেই ভাল কাম নিশ্চিতভাৱে ভৱিষ্যতৰ প্ৰজন্মই ইয়াক আদৰ্শ হিচাপে নিষ্ঠাৰে গ্ৰহণ কৰিব। আৰু মই এই মুহূৰ্তত পুনৰ তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। তেখেতে সদায় আমাক যেন আশীৰ্বাদ দি থাকে আৰু আমি যেন তেখেতৰ আদৰ্শৰে সততা নিষ্ঠাৰে দেশৰ স্বাৰ্থত কাম কৰি যাব পাৰোঁ। কেৱল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নহয়, অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, উপদলপতি ৰকিবুল হুছেইন, বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস, বিধায়ক নাৰায়ণ ডেকা, বিধায়ক প্ৰশান্ত ফুকন, চেয়াৰমেন আলী আহমেদ, মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভৰালীকে আদি কৰি বহু দল সংগঠনৰ প্ৰতিনিধিও উপস্থিত হয় প্ৰয়াত বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়াস্থলীত। এক কথাত মিলনভূমিত পৰিণত হল ভকতৰাম পুখুৰীৰ পাৰ। ৰাজনৈতিক শত্ৰুতা পৰিহাৰ কৰি প্ৰয়াত নেতাগৰাকীক শেষবাৰৰ বাবে চাবলৈ গুণমুগ্ধই ভিৰ কৰিলেহি ভকতৰাম পুখুৰীৰ পাৰ। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।